নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে নমস্কাৰ জনাইছোঁ। তো মানে আজি হাল বাব যাব ওলাইছোঁ মই। আজি এই চনটোৰ মানে আজি প্ৰথম আৰু কি হয় যাই চাওঁ। খেতিয়কৰ ল'ৰা ভাই, খেতি নকৰিলেনো খাম কেনেকৈ, সেয়েহে আৰু বিধান পেলোৱাৰ কাৰণে তাৰমানে আজি প্ৰথম হাল বাম। পথাৰত যাম আজি প্ৰথম, বেছি নাবাওঁ, 3-4 জবলমান বাই আহিম। জয় বজৰংবলী, জয় বজৰংবলী। চাৰিওফালে সেউজীয়া পৰিৱেশ, কি ধুনীয়া একদম, এই বঢ়িয়া একেবাৰে। বহাগতে বৰষুণ পৰি কেনে ইমান ধুনীয়া ধুনীয়া পৰিৱেশ। আৰু মায়ে মোক চাহ আনছি, এই বৰা চাউলৰ পিঠা। পিছেকে এই কি ক'ম, বাতি আনবা পাৰছি, বটলত এই ঢাকনি কাৰণে, টিফিনত ঢাকনিখনতে খাব লাগিব, উপায় নাই। ইফালে তেলো শেষ হং হং হোৱা অৱস্থা, আৰু ধংৰাতকৈ অনা আছিল, 5 লিটাৰ আনিছিলোঁ, আৰু সেই 5 লিটাৰকে এতিয়া বৰ্তমান ভৰাই লওঁ। তাৰপিছত বাবা পাৰোঁ না নৰোঁ চাই লওঁ কি হয়। আৰু তেলৰ দাম কি, 90 টকা লিটাৰ, ইমান দাম বাঢ়িছে। আমাৰ ইয়াতে 90 টকা 1 লিটাৰত। তথাপিতো আৰু বাবাই লাগব হাল। তলতহে গেলি বাৰে, এই পাথৰতহে পৰছি। তাতো পৰবই আৰু, উপায় নাই। পৰা নাই। লিটাৰ 90 টকাকে কিমান কিনিমে, বাপ্পাৰে বাপ। পেট্ৰল ডিজেলৰ একে দাম হৈ গৈছে, সমান সমান হেন।
একদম 100 মান গেল না কৰি শেষ হৈ গ'ল। এই চাকাটো আছিল ইয়াতে, পিছে কি হ'ব আৰু কিবা টান পাই মাত্ৰ এইটো চব বল চল গোটেই ভাঙি চিঙি ওলাই গ'ল একদম। চাকাটোও ওলাই গৈছে, পাছত এই ফিটাডাল লবৰডালো চিঙু চিঙু অৱস্থা। গতিকে কিবাকে যদি ছিঙি যাব হয় এই পাথৰৰ পৰা যোৱাটো আজি অসম্ভৱ। ট্ৰেক্টৰখনে এতিয়া ডিষ্টাৰ্ব দিছে আৰু ইয়াতে থাকি কি লাভ হ'ব আৰু যাৱাই ভাল হ'ব আৰু উপায় নাই। আজিৰ কাৰণে ছুটি বুলি ক'ব লাগিব আৰু উপায় নাই। ইমান হ'ব বুলি ভবা নাছিলোঁ। যাওঁ আৰু যাওঁ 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 যাওঁ।